Everyone, I'm Sagarika Pathak and I'm currently pursuing my MSc from Pragjotis College. So today we visited this Amchang Wildlife Sanctuary with the guidance of Arena. We all love nature, we are a nature lover. So as a nature lover, hodai amar etu mon thake je ami nature majo jao. We identify different species, different plants. Mon naam Chirandeep Sharma, Guwahati University parai MSc kori asu wildlife science aru logote mo RNA ko ejon member hoy. RNA ke amar jina studentor bahut help kore enuka field work bilakot amak anibo tai ane aru logote ami ebilakot bahut khikibo paisu. Thank you Aranyakok man dunia ta program organize korar karone নগাঁও পৰা আহিলোঁ ফৰ দ্য ফাৰ্ষ্ট টাইম মই এনেকৈ প্ৰগ্ৰেমটো এটেণ্ড কৰি ভাল লাগিছে বহুত আৰু সেইবোৰৰ বিষয়ে জানো বা শিকো তো এনেকুৱা নহয় যে আমি কেতিয়াও ফৰেষ্ট নাযাওঁ আমি বহুত টাইমত ফৰেষ্ট যাওঁ বা বস্তুবিলাক চাওঁ কেপচাৰ কৰোঁ বাট বহুত টাইমত আমাৰ ওচৰত প্ৰপাৰ গাইডেঞ্চটো নাথাকে যাৰ বাবে আমি বহুত বস্তু শিকিব ৰৈ যায় এণ্ড আই এম চ' লাকি যে মই আৰণ্যকৰ গাইডেঞ্চত আজি এয়া আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী ভিজিট কৰিছোঁ আৰু তেওঁলোকৰ গাইডেঞ্চত আজি হয়তো বহুতখিনি নজনা স্পেচিছৰ বিষয়ে জানিব পাৰিছোঁ গম পালোঁ কি জানিলেও আমি লক্ষ্য নকৰিলে আমি গম পাওঁ এতিয়া কি বহুত ইম্পৰ্টেণ্ট হয় এডাল গছত মানে বহুত স্পিচিছ থাকিবৰ কাৰণে সেইকাৰণে আৰু যাতে আৰু এনেকৈ আমাৰ এনেকৈ অপৰচুনিটি দিয়ে সেইকাৰণে থেংক ইউ নেচাৰৰ মাজত এনেও মই নেচাৰ ভাল পাওঁ ভাল লাগিছে আৰু মানে বহু বস্তু শিকিব পাৰিলোঁ কিছুমান বস্তু নাজানা বস্তু গম পালোঁ আজি বা তেওঁলোকৰ ৰোল নেচাৰত বা ডিফাৰেণ্ট প্লেণ্টছ আৰু ইনক্লুডিং ডিফাৰেণ্ট স্পেচিছৰ ইক'লজিকেল বেলেঞ্চ মেইনটেইন কৰি ৰখাত কেনেকৈ হেল্প কৰি আছে এইবোৰ বিষয়ে আজি শিকিবলৈ পাৰিছোঁ এণ্ড চ' আই এম ভেৰি ফৰ্চুনেট ডেট আই এটেণ্ডেড দিছ প্ৰগ্ৰেম চ' আই ৰিকুৱেষ্ট এভৰি ওৱান টু গেট এংগেজ উইথ আৰণ্যক তেওঁলোকৰ ইনষ্টাগ্ৰাম পেজটো ফ'ল' কৰক তেওঁলোকৰ পষ্টবোৰ চাওক তেওঁলোকৰ লগত জড়িত হওক আৰু লগতে আমি সকলোৱে জানো গুৱাহাটীখন বৰ্তমান কিমান পলিউটেড হৈ গৈছে চ' আমি সকলোৱে জানো গুৱাহাটীত প্লেণ্টেশ্যন বা ইক'লজিকেল বেলেঞ্চটো মেইনটেইন কৰা বৰ্তমান কিমান প্ৰয়োজন হৈ পৰিছে গতিকে আই ৰিকুৱেষ্ট এভৰি ওৱান টু গেট এংগেজ উইথ আৰণ্যক এণ্ড লেটছ এনজয় দ্য নেচাৰ ডেটছ অল থেংক ইউ